দর্শকসকল, এই মুহূর্তত মই আপোনালোকৰ ওচৰলৈ আজি কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। এটা বিগ ব্ৰেকিং নিউজ, অৰুণোদয় আঁচনিৰ অধীনত মাহিলী অনুদান পূৰ্বৰ 38 টকাৰ পৰা 1000 টকালৈ বৃদ্ধি কৰা হৈছে। অৰুণোদয় আঁচনিৰ সঠিক ৰূপায়ণৰ বাবে বছৰত এটা মাহ অৰুণোদয় মাহ হিচাপে উদযাপন কৰা হ'ব। হয় দর্শকসকল, অৰুণোদয় আঁচনিৰ অধীনত মাহিলী অনুদান 1000 টকালৈ বৃদ্ধি কৰা হৈছে। প্রতি মাহৰ 10 তাৰিখে হিতাধিকাৰীক পেঞ্চনৰ ধন প্ৰদান কৰা হ'ব। আজি আমাৰ পৰৱৰ্তী খবৰটো আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। পথ পথত শুই থকা ভিখাৰীৰ গাৰ ওপৰত উঠিল ট্ৰাক, থিতাতে নিহত হয় ভিখাৰীজন। হয় দৰ্শকসকল, গুৱাহাটী মহানগৰীত ভয়ংকৰ পথ দুৰ্ঘটনা, থিতাতে মৃত্যুক আঁকোৱালি ল'লে ভিখাৰীজনে। AS164705 নম্বৰৰ ট্ৰাক আৰু পানী টেংকাৰৰ মাজত সংঘৰ্ষৰ কাল হ'ল ৰবি দাসৰ বাবে। শুই থকা অৱস্থাত দ্ৰুতবেগী ট্ৰাক উঠিল ভিক্ষা খুজি জীৱন যুঁজ কৰা দুই ভিক্ষাৰীৰ গাৰ ওপৰত। নিহত লোকজন যোৰহাটৰ মৰিয়নীৰ ৰবিদা বুলি জানিব পৰা গৈছে। অত্যাধিক বোজা কঢ়িয়াই অনাৰ বাবেই ভয়ংকৰ ঘটনা সংঘটিত হ'ল মহানগৰীত। আজি আমাৰ একেবাৰে শেষৰ খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীলৈ ভাৰত চৰকাৰৰ ৰত্নপ্ৰিয়া স্কলাৰশ্বিপ। প্ৰতি বছৰেই ভাৰত চৰকাৰে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়া শুনাত আৰ্থিকভাৱে সহায় কৰিবলৈ স্কলাৰশ্বিপ দি আহিছে। ভাৰত চৰকাৰে ভিন ভিন ধৰণে স্কলাৰশ্বিপবোৰ ছাত্ৰ ছাত্ৰীক দি আহিছে। সেইবোৰৰ ভিতৰত 5টা স্কলাৰশ্বিপে আপোনাক বিশেষ অনুভৱ দিব, যিকেইটা স্কুল পৰ্যায়ৰ পৰা ইউনিভাৰ্চিটি পৰ্যায়লৈকে সকাহ দিব আপোনাক। এতিয়া সেই 5টা স্কলাৰশ্বিপ কেনেধৰণৰ জানো আহক। চেণ্ট্ৰেল ছেক্টৰ স্কিম অফ স্কলাৰশ্বিপ, ইয়াক দিয়া হৈছে 10ম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পাছৰ পৰ্যায়ত। দ্বিতীয় পৰ্যায়টো হৈছে নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ, ইয়াক দিয়া হয় 8ম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পাছত। স্কলাৰশ্বিপৰ কাৰণে অক্টোবৰৰ পৰা আগষ্টৰ ভিতৰত নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ দ্বাৰা অনলাইনত আবেদন কৰিব পাৰিব। তৃতীয় পৰ্যায় হৈছে AICTE প্ৰগতি স্কলাৰশ্বিপ। একেবাৰে শেষৰটো হৈছে প্ৰধানমন্ত্ৰী ৰিচাৰ্চ ফিলোশ্বিপ, ইয়াক দিয়া হয় PhD কৰি থকা ষ্টুডেণ্টক। দৰ্শকসকল, এই গোটেইকেইটা স্কলাৰশ্বিপৰ কাৰণে অক্টোবৰৰ পৰা আগষ্টৰ ভিতৰত নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ দ্বাৰা অনলাইনত আবেদন কৰিব পাৰিব।